অনুভৱটো ডেফিনেটলি ভালেই হ'ব। মই প্ৰথমতেই আমাৰ মানে পাৰ্লিয়ামেণ্টেৰী বৰ্ডৰ আমাৰ নেতা আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মই প্ৰথমতে মই ধন্যবাদ জনাম। ইয়াৰ পিছতে ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ, অমিত শ্বাহ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ, লগতে ভৱেশ কলিতা ডাঙৰীয়াকো মই ধন্যবাদ জনাইছোঁ। আৰু যোৱা পাঁচটা বছৰ মই দলৰ বুথ পৰ্যায়ৰ পৰা মণ্ডল পৰ্যায়, জিলা পৰ্যায় আৰু বিধায়কসকলক লগত লৈ মই যিধৰণে কাম কৰাৰ সুযোগ পালোঁ তাৰ কাৰণে মই তেখেতসকলকো মই বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত দুখীয়া মানুহৰ কাৰণে বেকৱাৰ্ড অঞ্চলত কাম কৰাৰ যি সুযোগ পালোঁ এইখিনি সদায় স্মৰণীয় হৈ ৰ'ব। আৰু সেইকাৰণে যে এইবাৰো মই দেখিছোঁ সমগ্ৰ ভাৰতবৰ্ষতে মোদীময় হৈ গৈছে আৰু আমাৰ বিজেপিৰ প্ৰতিষ্ঠা দিনৰ পৰা যিবিলাক বিষয় লৈ দলটোৱে জন্মগ্ৰহণ কৰিছিলে যেনেকৈ আৰ্টিকল 370, ৰাম মন্দিৰ আৰু অন্ত্যোদয়া, এই গোটেইখিনি কাম যোৱা দহটা বছৰত যেনেধৰণে আগুৱাই লৈ গ'ল আজি সমগ্ৰ ভাৰতবৰ্ষৰ জনসাধাৰণে এইটো স্বীকাৰ কৰিবলৈ বাধ্য হৈছে। আৰু মই সেইকাৰণে নিজেও অত্যন্ত সুখী। মই সম্পূৰ্ণ দহ বছৰ মোদী ডাঙৰীয়াৰ লগত মই কাম কৰাবলৈ সুযোগখিনি মই নাপালোঁ, তথাপিতো আঠটা বছৰত মই তেখেতৰ লগত কাম কৰিবলৈ সুযোগ পালোঁ আৰু তেখেতৰ নেতৃত্বত আমাৰ অঞ্চলতো, আমাৰ লখিমপুৰ লোকসভা অঞ্চলতো আৰ্থ সামাজিক দিশত, আন্তঃগাঁথনি দিশত, বিভিন্ন ধৰণৰ যিটো আমাৰ কমিউনিকেশ্যন, ৰেল কমিউনিকেশ্যন, এয়াৰ কমিউনিকেশ্যন, যিটো ইণ্টাৰনেট কমিউনিকেশ্যন, ৰোড কমিউনিকেশ্যন, এইবিলাক ক্ষেত্ৰতো আমি যথেষ্টখিনি কাম কৰিবৰ কাৰণে সুযোগ পালোঁ।